গোপাল গোয়ালি পাড়াতে নাচে প্রাণ, গোপাল গোয়ালি পাড়াতে নাচে। চরণ চলাই নপুর বজাই মধুর মধুর হাঁকে, গোপাল গোয়ালি পাড়াতে নাচে প্রাণ, গোপাল গোয়ালি পাড়াতে নাচে। ধুতি কাটি কাছনি কাছিয়া আগ পাচুলা চেঁচাৱে, বালে কৰ ভাৱ দেখায়া কানাই গোপীৰ মন ভুলাৱে। মাধব মুখমতী কহ
তরয় যদুমণি, তোহারি তরয় যদুমণি, তোহারি তরয় যদুমণি। কৃষ্ণ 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 কৃষ্ণ, আটই এইবার বহুদিনলৈ ওলালা চাগে। কেনেকৈ জানিলে? নহয়, খুলতালৰ লগতে এইবাৰ বেগে তালি টোপোলাই ওলাইছা নহয়। ঠিক ধৰিছা, মানুহে মোক বিচাৰি সত্ৰ ওলাইছেগৈ। কিয়? পুতেক জীয়েকহঁতক গীতামাতে পাকৈত কৰিবলৈ উপায় নাই, বুজিছা? যাওক যাওক, ভাল কথাহে, হে আপোনাক নাচ গান শিকাবলৈহে মাতিছে, পুৰণা ৰেডিঅ' ভাল কৰিবলৈ মতা নাই নহয়। আঁতৈ, ঘাটত এতিয়া কথাৰ মহলা মাৰিব নালাগে, এই চোৱা বাট খোজ কাঢ়ি গৈ সিফালে আকৌ কেৰঘেৰি বাছৰ ঠেকেচনি খাবলৈ আছেই নহয়। আহিছিলে কৃষ্ণ? হয় কৃষ্ণ, কৃষ্ণ হয়, ভাল। আঁতৈ গৈছো। একটা কথাকে তোমাক কিমানবার কব লাগে? আপোনাৰো একটা কথাকে শুনি শুনি মোৰো কাণ দুখন ঘোলা নোহোৱাকৈ থকা নাই। দিয়ক, যত পান হৈ আছে খাই যাওক, গুড়ি আহি খাও। আরে, ঘৰখনত তিনিটাকৈ মেকুৰী, হাজাৰ বিজাৰ এন্দুৰ, হাতত লাঠি টাঙোন লৈ মই আপোনাৰ জলপানৰ ৰক্ষা হৈ থাকিব নোৱাৰো দেই। তুমি কথাটো নুবুজে কিয়? বলিনক ঘৰতে লগ ধৰিব নোৱাৰিলে পিছত লগ নাপাম নহয়। জলপান খাবই লাগিব তেন্তে। কথা কবলৈ আহিছে, পেটত গেষ্ট্ৰিকৰ ভৰটো লৈ এফালে এবাৰ ঠিন, সিফালে এবাৰ টাও। কি কৰিছে? জলপান খাওক। খাম নহয়, জলপান এটা খাবলৈ ইমান অনুৰোধ কৰিব লাগে নে? মাজনী, ভলিউম কমা। বাপেৰে মোক নৃত্য প্ৰতিযোগিতা বিচাৰক বুলি ভাবিছে। তুমি মোক বিদ্রুপ কৰিছা নেকি? নাই কৰা মোৰ শংকৰ গুৰু। শুনা, নৃত্য গীত বা কোনো এটা কলাত পাৰ্গত হবলৈ কিমান সাধনাৰ প্ৰয়োজন তুমি জানা? পিছে সেই বলিনৰ জাৰ্চি গৰু মাতৰ লেখিয়া মাত, আৰু তাৰ সেই মুটোহা হাতৰ কুলৰ বোলে জীয়েৰক যে পাৰ্গত কৰিব নোৱাৰে সেইটো খাটাং। সেইটোৱেইটো আচল কথা, আমাৰ ইয়াত বলিনেই এক নম্বৰ। এটা কাম কৰিলে কেনেকুৱা হয়? কি কম, বলিনক নাচ শিকোৱাটো বন্ধ কৰিলে কেনেকুৱা হয়? কি কলা, তাতকৈ মোক কোষা নিশা বন্ধ কৰিবলৈ নকয় দিয়া। চি, কি বেয়া কথাবোৰনো কৈ থাকে। কমেই, শুনা, মোৰ একমাত্ৰ ছোৱালীজনী নাচ গান শিকাই সমাজৰ মাজত জাকত জিলিকা কৰিব খুজিছো, তাত তুমি বাধা দিবলৈ আহা। ঘটিটো খালি পানীয় গুটি আনা। মাজনী, বন্ধ কৰিলা কিয়? লাগি থাকা লাগি থাকা। তাও খিতা খিত,
ৰিদ্ধেই তাওঁ খিতা ধৃধি নাক খিত তাওঁ খিতা খিতি ডাক তাওঁ খিতা খিত ৰিদ্ধেই তাওঁ খিতা ধৃধি না খিত ধেনিতা ধেনিতা খিতি খিতিতা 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 খিতি না ধৃধি নাক ধেই খিত ধেনিতা ধেনিতা খিতা খিতিতা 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 মাকজনী হয় মাজনীৰ মই অপকাৰ চিন্তা কৰিব নোৱাৰো নহয় মই বেলেগ কথা এটাহে চিন্তা কৰিছো কি মাজু বাইদেউহঁতৰ ঘৰত সত্ৰৰ ভকত দুজনমান আহি ল'ৰা ছোৱালীহঁতক গীত মাতৰ শিক্ষা দি আহি বোলে আমাৰ মাজনীৰ কাৰণেও তেওঁলোকক অনুৰোধ জনাব পাৰে দেখোন কথাটো সঁচা নে চন্দনা সঁচা আকৌ মই জানো নহয় তোমাৰ এই ধুনীয়া চেহেৰাটোৰ মাজতেই লুকাই আছে তোমাৰ জীয়েকৰ প্ৰতি থকা আচল ধাউতি কোন কোৱা যাওক তোমালোকৰ এই ধাউতি দেখি মই সঁচাই আনন্দিত হৈছো তোমালোক সঁচাকৈ শিকিম বুলি আহিছানে বৰ ভাল কথা প্ৰচণ্ড গৰমে জোৰলা কৰা দেহাটো যেনেকৈ এচাটি মলয়া বতাহে জোৰ পেলায় ঠিক তেনেকৈ এই গীত মাত নাচ বাদ্যই আমাৰ অশান্ত দেহ মনকো শান্ত কৰি তুলিব পাৰে এই শক্তি ওলামনে শিষ্যসকল আমি এতিয়া আৰম্ভ কৰিম গোৱালিপাৰৰ কৃষ্ণৰ বৃত্তান্তৰ কথা গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে চৰণ চলাই নপুৰ বজাই মধুৰ মধুৰ হাঁহে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে চৰণ চলাই নপুৰ বজাই মধুৰ মধুৰ হাঁহে গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে ধুতি কাটি কাচনি কাচিয়া আগ পাচুলা চেচাৱে বালে কৰ ভাৱ দেখায়া কানাই গোপীৰ মন ভুলাৱে গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে দুধি বিকি আহি শুনিল গোৱালি হৰি নাচিবাৰ কথা পকাৰ পেলাই লৱৰন্তে যাই কৃষ্ণক বেৰিলা তথা গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে সবে গোপী মিলি বাবে হাত তালি বোলে ভাল করি নাচা হাতে তার খারু দিব সে নীলারু বাপু পুরি তোর বাংসা গোপাল গোয়ালি পাড়াতে নাচে প্রাণ গোপাল গোয়ালি পাড়াতে নাচে
গোপীর বসনে বড় লোভ পাই নাচল নানান ভাবে কহয় মাধব আন গতি নাই ভজ গোবিন্দর পাবে গোপাল গোয়ালি পারাতে নাচে প্রাণ গোপাল গোয়ালি পারাতে নাচে শরণ চলাই নকুর বজাই মধুর মধুর হাকে প্রাণ গোপাল গোয়ালি পারাতে নাচে গোপাল গোয়ালি পারাতে নাচে প্রাণ গোপাল গোয়ালি পারাতে নাচে কৃষ্ণ কৃষ্ণ আতুই মই আপোনালোককে লগ কৰিম বুলি আহিছিলোঁ কিবা সকাম আগতে সেৱা ভাগ লৈ লওঁচোন কথা বতৰা পিছতো পাতিম কৃষ্ণ অপৰাধ বিনাশনে তোজনমে নাৰায়ণ জানি নামে পুখুলো খনন অনাগতি নাহে কেৱল তোজনমে নাৰায়ণ মংগল হেৰা অকমান ওলাই আহাচোন অ মাজনী আচ্ছা অকমান এফলা ময়ো আছিলো সেৱা নকৰিলে দেখোন আহক আহক লোৱা এক কটখন তাত পাৰি দিয়া এইবোৰ হ'ব বাৰু আগতে পানী এখুটি আনকচোন ইছলাম কৃষ্ণ অকণমান সময় হ'ব এতেকে পৰমেশ্বৰ দাস বলো চৰণত মোৰ গতি সাধিবে উচিত ৰাম মোৰ গতি সাধিবে উচিত অপৰাধ বিনাশন তজনমে নাৰায়ণ জানি নামে আপোনালোক অহা দেখি এখেতৰ গা হাতখন হাতখন কৰিছে অলপ পিছত লোটা বাতি ঘটি চৰিয়া সকলোৰ জুতিত মিলিলেহে ৰক্ষা মোৰ গুণবোৰ আনিবলৈ বহুত সময় পাবা আগতে এখেতসকলৰ ৰন্ধা বঢ়াৰ ব্যৱস্থাটো কৰি দিয়া অঁ সেইটোহে আচল কথা মেচ মাৰিলেই জ্বলাব পৰাকৈ শুকান কৰি আছে নহয় সিবিলাকৰ ঘৰত বৰ কষ্ট পালো বুজিছেনে জুই পুৱাই পুৱাই হ'ব হ'ব এতিয়া শুকান কৰিৰ কথা চিন্তা কৰিব নালাগে ৰন্ধা বঢ়া কৰিবলৈ আমি বহুত সময় পাওঁ ৰন্ধা বঢ়া মানে মই বুজা নাই আমাৰ লগতে এখেতসকলেও নচলিব জানো দেখিলে নে প্ৰভু মানুহজনী কান্দ হ'ব হ'ব তেখেতে আমাৰ কথা নজনাটো একো আচৰিত নহয় মানে মানে
গুৱাহাটী চিটি বাছৰ মহিলা চিটত পুৰুষ বহিলে কি হয়? মহিলা থাকিলে উঠি দিব লাগে, তেতিয়াহলে খন্তেক আনন্দ ল'বলৈ। আমি অক্ষ গুৰুৰ কৃপাত আমি যেনেকৈ চলি আছো তেনেকৈ চলি থাকিব বিচাৰোঁ। আহক প্ৰভুসকল, আপোনালোকৰ লাগতিয়াল কেইপদ চমজি কৃষ্ণ আঁতৰ উঠক। হয় ইমান ডেকা মানুহটোৱেনো সেইটো সাজ পিন্ধিব লাগেনে? দেউতা চাগে বৰ ভাল পাইছে পন্থাই কেইটো। ইয়াতো নাই দেখোন, ক'লৈ গ'ল? কৃষ্ণ কৃষ্ণ কৃষ্ণ, কি কৰে কি কৰে এইবোৰ? লক্ষণে ভোকে থাকিম নে? ধান পুতিয়েই চৰুটো জুৰি দিওঁ বুলি ভাবিছো। আপুনি বিধুতি গাড়ী চৰু যদি নৰকত পৰিব খুজিছে? অ, বিদেশত ধুতি বুলিও নাই, বিধুতি বুলিও নাই, কাম চলি যাব। নাপায়, সেইবোৰ কাম নকৰিব, সোনকালে স্নানৰ ব্যৱস্থা কৰক, যাওক। ভাৰী মস্কিল, যাক বুলিছো। আপুনি আজৰি হওক, তাৰপাছত মোৰ পাল। মাৰ্জনা কৰক, পৰম ভুল কৰিলোঁ। আপোনাৰ ভুল হ'ল কথা, মোৰতো মনত পৰা নাই। কিয়? মই আপোনালোকক ইয়ালৈ যাৰ বাবে আমন্ত্ৰণ জনাই আনিছিলোঁ সেইজনকে চিনাকি কৰি দিয়া নাই নহয়। কাৰ কথা কৈছে আপুনি? জীয়ৰী কথা কৈছোঁ, মাজনী অ' সোমাই আহাচোন। আমাৰ গুৰু গুৰু পৰম গুৰু, পাতা কথা পাতা। প্ৰভু, আমাৰ ইজনাটোৱে বা ক'ত? স্নান গৃহত নেকি? হ'ব, আঁতৈ স্নান পৰ্ব হ'লনে? হৈছে হৈছে, এই হয়েই আৰু, হ'লে আৰু প্ৰভু, এই হৈছে আৰু। হে প্ৰভু,
আজি গা ধুবলৈ মন নগ'ল, তাইৰ ৰূপ নধৰিব আৰু। কৃষ্ণ কৃষ্ণ বৰ ঠাণ্ডা অ, বৰ ঠাণ্ডা বৰ চেঁচা দেই, বৰ চেঁচা বৰ চেঁচা, হৈছে প্ৰভু হৈছে হৈছে। তোমাৰ নামটো কি বুলি কৈছে? আপুনি কি সদায় চুৰিয়া পিন্ধাকে? কৃষ্ণ নহয়, মানে মই ঠিক তোমাৰ নামটো মনত পেলাব পৰা নাই। আপোনাৰ গেষ্ট্ৰিক আছে নেকি? মানে মা মচলা কমকৈ খায় নেকি? কিয় সুধিলা? তেনেহ'লে আমাৰ লগত একেলগে নাখায় কিয়? আমাৰ ঘৰত কিন্তু মা মচলাৰ ব্যৱহাৰ একেবাৰে কম। সেইটো মই বুজি পাইছোঁ, কিন্তু কিন্তু কি, মই মানে তোমাক বুজাই ক'বলৈ অলপ অসুবিধা পাইছোঁ। আমাৰ থকা খোৱা হোৱাৰ নিয়মবিলাক ঠিক এটা গতেৰে, মানে বোৱতী নদীৰ দৰে বৈ আহে। ছে, মোক কিন্তু বৰ বেয়া লাগিছে জানানে? কিয়? মাংসৰ ডুবি দাইদিন ৰান্ধিবলৈ শিকিছিলোঁ। কৃষ্ণ, ভাল কথা। কেনেকৈ ভাল হ'ব? আপোনালোকক ৰান্ধি খুৱাবলৈ নাপালে মোৰ ক্ৰেডিটটো ক'ত থাকে? এদিন কিন্তু আপোনালোকক জ্বলা দি মাংস ৰান্ধি খুৱাম দেই। কৃষ্ণ কৃষ্ণ, বৰ ভাগৰ লাগিছে, ভোকো লাগিছে, পিছত কথা পাতিম, তুমি বেয়া নোপোৱাতো? নিশ্চয় পাম। নাপাওঁ, কিয় পাম? ছোৱালীজনী প্ৰকৃততে যশোদানে ৰাধা, তেওঁ যশোদা হৈ এখোজ এখোজকৈ লৱণৰ চোৰক ধৰিবলৈ আহিছেনে? মোহন বাহিৰ সুৰৰ আগত মতলীয়া হৈ আহিছে। মই ক'ত আছো, গোকুলত নে বৃন্দাবনত? তাওঁ খিতা খিতি তাক, তাওঁ খিতা খিত ৰিত এই, তাওঁ খিতা দৃঢ়ি নাক খিত, তাওঁ খিতা খিতি তাক, তাওঁ খিতা খিত ৰিত এই, তাওঁ খিতা দৃঢ়ি না খিত, ধ্যানিতা ধ্যানিতা খিতি খিতি তাক, খিতি তাক খিতি তাক, দিনা দৃঢ়ি নাক খিত, ধ্যানিতা ধ্যানিতা খিতা খিতি তাক, খিতি তাক খিতি তাক, দিনা দৃঢ়ি নাক খিত। গোপালে কি গতি কইলে গোবিন্দে, কি মতি দিলে
গাইলো সে জনহরি নাজানো কি মতে তোরি শুনিতে দগধের দিব লোকমোহ দুহুবাঘ সততে না সাধে লাগ হে নাথ রাখু রাখু খাখি তেনে দেখো সন্ধি দিনে দিনে দৃঢ় বন্দী ভৈল মন্দ মনর যুগুতি দুয়া হরি লাগু গুর মোর মায়া পাখ সুর হে নাথ শঙ্কর নাহৰণি গাঁও তৰি তৰকাৰী শাক পাচলিৰ কথা একোকে চিন্তা কৰিব নালাগে গতিকে খুচিমতে ৰান্ধক খুচিমতে খাওক আৰু খুচিমতে মোৰ ছোৱালীজনীক নাচে গীতে আকৈত কৰক সেই বুলিতো আহিছোৱেই এয়া সকলো তেৰাৰ কৃপা পিছে আপোনালোকৰ খোৱা বোৱা আমাৰ হ'ব গিনি লাগি আছে নহয় বাৰু ভাল আতৈ আপোনাৰ ছাল খুজামুঠি হ'লনে মই গা ধুই ধুতিৰ সাজ পিন্ধি খোৱা বোৱা কৰিম হৈছে যদি বাঢ়ক ব্ৰহ্মাৱাদী কৰি জীৱ জগত সিজন ক'লৈ গ'ল গা ধুবলৈ গৈছে কিয় বস্তু অলপ আনিছিলো কি বস্তু মাছৰ জোল শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণ সিজনেতো এইবোৰৰ নামেই নুশুনে জলকণ চেষ্টা কৰি চাব পাৰি শুনা আনক নকবা দেই কৃষ্ণ
ভাতৰ মুহূৰ্তি হল যেতিয়া অলপ আৰামকে কৰিল বদেউ গোটেই জীৱন শুই বহি কিমান কটাব মানে মন কৰক মানৱ জীৱনৰ অৰ্ধেক সময় দেখোন চেতনা জনা কষ্ট হাড়ে থকা সময়খিনি অভাৱত তাৰ মানে এতিয়া আপুনি কিয় আমি আপোনালোকৰ ঘৰলৈ এনেই আহিছো মাজনী কওক গৈ মইতো এতিয়াহে বুজিছো তাইতো সাজুৱেই হৈ আছে ৰ'ব তাইক মই কওঁ গৈ মোক দেখোন এওঁ সেৱা নকৰিলে তেতিয়াহলে মাজনী আজিৰ পৰা আমি গুৰু শিষ্যা হিচাপে সাঙৰ খাই পৰিলো এই ভকতিৰ এনাজৰিৰে জগতখনক কটকটীয়াকৈ বান্ধি ৰাখিছে শংকৰ গুৰুৰ কৃষ্ণ ভকতি ঠিক এনেকুৱা জয় জয় যাদৱ জয় ঋষি কেশৱ সৃষ্টি স্থিতি প্ৰণয় কাৰণ নাৰায়ণ ব্ৰহ্মাৰূপে অবতৰি সৃজন কৰন্ত হৰি বিষ্ণু রূপে করন্ত পালন রুদ্র রূপ ধরি হরি প্রণয় সংহার করি এক হয়া করন্ত শয়ন নারায়ণ সাধু সবত ত্রাণ করি অসুর বিনাশী হরি রাখা সৃষ্টি বেদ নারায়ণ ত্রাহিমা জয় হরি গোবিন্দ শক্র গদা পদ্ম গুরুর বাহন তুমি জগতর প্রাণ তুমি জগতর প্রাণ সনাতন সর্বয়বতারণ নারায়ণ তুজু নাভি কমলত ব্রহ্মা ভৈলা জাত যুগে যুগে অবতার ধরায় সংখ্যাত জগতর প্রাণ তুমি জগতর প্রাণ
রূপে অবতার ভৈলা প্রথমত উধারিলা সারি বেদ প্রণয় জনত স্বরূপে ভৈলা তুমি লীলায় দন্তর অগ্রে উধারিলা ভূমি আদি দৈত হিরণ্য কিপু বলিয়ার নরসিংহ রূপে হিয়া বিদারিলা তার পালি ইন্দ্র কথা বিলাসলে বলি কনি কালি হইলা পরশুরামে নাম অবতার প্রদক্ষিণ করি ভূমি তিনি সাতবার কৈশল্যাত অবতরী বনবাস খাতিলা পিতৃর বাক্য ধরি রোহিণী তো ভৈলা হলি রাম অবতারে দিবী দর প্রাণ লইলা মুষ্টির প্রহারে জগতর প্রাণ তুমি জগতর প্রাণ এ হরিয়ে বুধায় অবতারে বেদ পন্থ করি সন্ন বামানয় শাস্ত্রে মুহি আছে সর্বজন কলির শেষত হইব কলকি অবতার কাটি মারি ম্লেচ করিবা বুন্দা মার তুমি জগতর প্রাণ তুমি জগতর প্রাণ
শ্রদ্ধা রায়, আজি নৃত্য প্রতিযোগিতার শ্রেষ্ঠ প্রতিযোগী হয়েছে পুষ্পলা বড়ুয়া। পুষ্পলা বড়ুয়া আমি আমার বিশিষ্ট বুতা গ্রহণ গোটেই জীবন ঘুরি ফুরিয়ে কটালো, নতুনকে আকো কত ফুরিবলে যাম? ফুরা ঠাই মই দেখুৱাম নহয়, বলক না। কৃষ্ণ কৃষ্ণ মাজনী, মই আকো আজি তোমাক আন এটি ৰাগৰ গীতি দিহে শিকাম বুলি ভাবিছিলো। আজি আপোনাৰ লগত ফুৰিবলৈ নাপালে গীতৰ কথা মনতে নুসুমাব। মুকলি ঠাই ৰাখে কি ভাল লাগে, বলক না, বলক বলক। মাজনী কি কৰ? একো নহয়, আহক, আমাৰ গাঁৱৰ নদীৰ ঘাটটো আপুনি দেখাই নাই নহয়, ঘাটটো বৰ ধুনীয়া। নহয় তুমি এয়া কি কৰবালেহে ওলালে দেখোন? এখেতক ফুৰাই আনো আকৌ। কিয়? মই নালাগে, আপোনাক বেলেগ এদিন নিম, আজি এওঁকে লৈ যাওঁ। কি হ'ল, মই ইয়াত কি কৰি থাকিম? গীত মাতকে গাই থাকক। কৃষ্ণ, ইয়াত গৰুৰ আগত গালেহে হ'ব। তেন্তে তাকে কৰক। মাজনী কৃষ্ণ পাতৈ আহকচোন, আহক। চে হে, তুমি মোক কলৈ লৈ আহিছা? নদীৰ ঘাটলৈকে তুমি মোক বিয়াৰ কথা আছে। নদীৰ ঘাটলৈকে গৈ আছো, নদীৰ ঘাটলৈ যাবলৈ হ'লে এখন জংঘল পাৰ হৈ যাব লাগে। এই জংঘলৰ মাজত তুমি মই অকলে অকলে ৰাম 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 মানুহ দেখিলে কি ভাবিব? কি ভাবিব? এই মুকলি পৰিৱেশত এই জংঘলৰ মাজতহে গীত শিকিবলৈ ভাল। আপুনি যে মোক গীত শিকাম বুলি কৈছে, ইয়াত শিকাওক। পরম
ইয়াত আপোনাৰ কেনেকুৱা লাগিছে? শান্ত সমাহিতভাৱে প্ৰবাহিত এখন নদী, কাষত সেউজীয়া গছ বন, ওচৰা ওচৰিকৈ মাথো দুটা প্ৰাণী, আপোনাৰ মনলৈ একোভাৱে অহা নাই? নৈ পাৰত যেতিয়া উপস্থিত হওঁ তেতিয়া মনলৈ আহে সংগীসকলৰ লগত বালকৃষ্ণ হৈ মই তেওঁ চলাবলৈ অহা নাইতো। আকৌ কেতিয়াবা ভাবোঁ মানৰ সংগীসকলক লগত লৈ মই শ্ৰীৰাম চন্দ্ৰই সাগৰৰ সিপাৰে থকা সীতালৈ অনন্ত অপেক্ষা কৰি থকা নাইতো? কিন্তু এখন যমুনা বা সাগৰ নহয়, আমাৰ ঘৰৰ কাষৰ এখন নদী। নদীৰ কাষত এজন সুন্দৰ পুৰুষৰ লগত এগৰাকী অকলশৰীয়া নাৰী ৰৈ আছে। ইয়াতো আকৌ অপেক্ষাৰ কথা থাকিব পাৰেনে? তুমি মোক নাজানা মাজনী, সেই অপেক্ষাৰ বাহিৰে মোৰ আছেই বাকী। মই যদি আপোনাৰ ভাষাৰে কওঁ, আপোনাৰ অপেক্ষাৰ অন্ত পেলাই সাগৰৰ সিপাৰে ৰৈ থকা সীতাগৰাকী বুলি মোকে ভাবিব নোৱাৰেনে? মই আপোনাৰ জীৱন সংগিনী হ'বলৈ বিচাৰোঁ। সোনকালে যাবগৈ বুলি আমি কল্পনাই কৰা নাছিলোঁ। দুদিনমান থকা হ'লে ছোৱালীজনী আৰু পাকৈত হৈ উঠিলহেঁতেন। বিচাৰিলে কেতিয়াবা আকৌ আহিম, আন ঠাইতো নিমন্ত্ৰণ নাছিল। এইকেইদিন নিজৰ দৰে আছো, আমাৰো বেয়া লাগিছে, ছোৱালীজনীৰতো কথাই নাই। তুমি কষ্ট পোৱা যেন লাগে দেখোন। আপোনাৰ কাৰণে নৃত্য প্ৰতিযোগিতাত পুৰস্কাৰ পাই প্ৰশংসা বুটলিলে, এতিয়া আপোনাৰ কাৰণে কষ্ট কিছুমানো বুটলি ফুৰিব লাগিব। তেনেকৈ কিয় ভাবিছে? এই চৰাচৰ জগতৰ সকলোবোৰ খন্তেকীয়া বুলি ভাবিছে। মই সত্ৰৰ কেৱলীয়া ভকত, গোটেই জীৱন প্ৰতিগৰাকী নাৰীক মাতৃ বুলি নাইবা আধ্যাত্মিকতা ৰাধা বুলি ভাবিব লাগিব, কাৰণ এইটোতো মোৰ ধৰ্ম। তাত তুমি কষ্ট পালে কেনেকৈ হ'ব? আনন্দ কৰা। যোৱাৰ আগতে মই তোমাক এটা কথাই কৈ যাওঁ, নিজকে এবাৰ গকুলৰ গোপী বুলি ভাবা।
ময়ো পাই মই মূঢ়মতি নাজানো তাৰয়ো পাই মহাবলৱন্ত দুৰ্বাক নাঘুৰ হৰি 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 হে আমাৰ মনক তেজীয়া দূৰণা জাইৰা আমাৰ মনক তেজীয়া দূৰণা জাইৰা তোমাৰ মায়ায়ে মন মুহি আছে হৰি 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 হে অজ্ঞান আন্ধাৰে কৰিয়া পাৰনা পাৰা অজ্ঞান আন্ধাৰে কৰিয়া পাৰনা পদছায়া তলে খাইৰা দিয়া মোক তোৱা পদছায়া তলে খাইৰা পৰভাতে শাম কানু ধেনু লয়া সংগে বংশীৰণী চানে বৃন্দাবনে চলে ৰংগে পৰভাতে শাম কানু ধেনু লয়া সংগে জগতৰ গুৰু হৰি কাশী গোপ কাছে আৰে জগতৰ গুৰু হৰি কাশী গোপ কাছে
বালক বেহি চলে আগে পাশে পরভাতে শ্যাম কানু